পিয়ানিজৰ দৰ্শকসকলক মই নৱজ্যোতি কলিতাই স্বাগতম জনাইছোঁ। বন্ধু, এক সেউজীয়া বাস্তৱ অনুষ্ঠান আৰম্ভণি কৰিবলৈ ওলাইছোঁ। সোণাপুৰ গাঁৱৰ কামৰূপ জিলাৰ ৰাগ দীক্ষিত আজি মোৰ সৈতে আছে, আৰু ৰাগ দীক্ষিতৰ কাহিনী বা ৰাগ দীক্ষিতক আপোনালোকৰ আগত চিনাকি কৰি দিয়াৰ আগ মুহূৰ্তত মই দুটা কথা ক'ম, যে মানুহৰ যি লক্ষ্যস্থান আৰু সততা থাকিলে ভগৱান সৃষ্টিকৰ্তায়ো যদি আপোনাক পংগু কৰি ধৰালৈ পঠায়, তেতিয়া যদি মানুহজনৰ একাত্মতাবোধ থাকে আৰু লক্ষ্যৰ পিনে যোৱা যদি তেখেতৰ দায়বদ্ধতাৰ থাকে, তেতিয়াহ'লে তেখেতে সফল হ'ব পাৰে। আজিৰ অতিথিজন তেনেকুৱা ধৰণৰ, কিয়নো তাক আমি মৰমত ৰাতু বুলি মাতোঁ। আৰু ৰাতুলৰ বাও কাণখনেৰে শুনা নাপায়, আকৌ তাৰ সৌ ভৰিখন পংগু আছিল। পৰৱৰ্তী পৰ্যায়ত ভৰিখন চিকিৎসাৰ বিজ্ঞান শাস্ত্ৰৰ আশীৰ্বাদত ভৰিখন ঠিক হ'ল, কিন্তু এতিয়াও ভালদৰে কাণেৰে শুনা নাপায়। ইতিমধ্যে মাত্ৰ 35,000 টকাৰ অভাৱত কাণখন ঠিক কৰিব পৰা নাই। আৰু অনুষ্ঠানৰ আৰম্ভণিতে মই দৰ্শকসকলক জনাওঁ যে জুবিন গাৰ্গৰ পৰা আৰম্ভ কৰি দীক্ষুৱে ৰাতুৰৰ দ্বাৰা ৰচিত গানসমূহ ইতিমধ্যে গাই বিভিন্ন ধৰণৰ জনপ্ৰিয় গান জুবিন গাৰ্গক দিছে আৰু ৰাইজেও আঁকোৱালি লৈছে। আৰু এটা কথা কওঁ যে সেই সহজ সৰল ল'ৰাজনৰ পৰা প্ৰায় 70ৰো অধিক গান চুৰি হৈছে। আজি অনুষ্ঠানটো চাই থকা শিল্পীসকলে বুজি পাইছে কোনবিলাকে ৰাতুলৰ গানবিলাক চুৰি কৰিছিলে, বা চুৰি কৰাৰ পিছতো ৰাতুলৰ যি সৃষ্টি, সহজ সৰল মনটোৱে কৈছিলে যে গানে চুৰি কৰিছে, মোৰ সৃষ্টিশীল মনটোক চুৰি কৰিব নোৱাৰে, মই আৰু নতুন নতুন গান দি থৈ যাম, সময় নলওঁ। মই আপোনালোকৰ সৈতে চিনাকি কৰাই দিবলৈ ওলাইছোঁ। গান শুনিম, কথা পাতিম, বাস্তৱ জীৱনৰ কিছুমান জীয়া ছবি আপোনালোকে চাই আছে বন্ধু এক সেউজীয়া বাস্তৱ। সময় নলৈ মই ৰাগ দীক্ষিতৰ ওচৰলৈকে আহিছোঁ। ৰাগ দীক্ষিত বন্ধু এক সেউজীয়া বাস্তৱলৈ স্বাগতম জনাইছোঁ। প্ৰথমেই জুবিন গাৰ্গৰ যি তোমাৰ কণ্ঠত তুমি লিখা, তোমাৰ মগজু বুলি ক'ব লাগিব, তোমাৰ মগজুৰে সৃষ্টি কৰা জুবিন গাৰ্গৰ যি গানটো আছিলে, সেই গানটো তুমি আমাৰ দৰ্শকসকলক শুনাব লাগে, তাৰপিছত তোমাৰ পৰিচয়লৈকে যাম। অ'কে, প্ৰথমে গাইছিলোঁ হাৰ্ট অফ জুবিনদাই গীতটি গাইছিলে, জনপ্ৰিয় হৈছে গীতটি, কথাবোৰ মই নিজে লিখিছিলোঁ। ও জান ইকলি যামোৰ বুকুৰে আমঠু তই কলি যাতে মন দাপোনতে লিখি ল'লো নাম মই তোমাৰে কলি যাতে মন দাপোনতে লিখি ল'লো নাম মই তোমাৰে বুজাব পৰা হ'লে বুজাই ক'লোহেঁতেন বুজাব পৰা হ'লে বুজাই ক'লোহেঁতেন ভাল পাওঁ কিমান তোমাক সঁচাকৈ ভাল পাওঁ কিমান তোমাক সঁচাকৈ কলি যাতে মন দাপোনতে লিখি ল'লো নাম মই তোমাৰে ঐ লিখি ল'লো নাম মই তোমাৰে। থেংক ইউ। এতিয়া তুমি দৰ্শকসকলক পৰিচয়টো দি দিয়া। মোৰ হ'ল, মোৰ গাঁও সোণাপুৰ, বা ভায়া চাংচাৰী, ডাকঘৰ পানীদামা, জিলা কামৰূপ অসম, থানা কমলপুৰ। মই দৰ্শকসকলক কৈছোঁ যে এইজনেই হৈছে ৰাগ দীক্ষিত, আৰু ৰাগ দীক্ষিতৰ বাও কাণখনেৰে শুনা নোপোৱা, আৰু ভৰিৰ কি প্ৰব্লেম আছিলে? ভৰি জন্মগত আছিলে, ভৰি তাৰমানে কলোতাকে খোজকাঢ়িছিলোঁ, পিতাই বা দিছপুৰত, দিছপুৰ হস্পিটেলতে, তেতিয়া মই মনত নাই সেই কথাবোৰ, হিট দিছিলে, হিট দি কিনে ভৰিখন এতিয়া একেবাৰে সুস্থ হৈছোঁ, ভৰিটো এতিয়া সুস্থ হৈ এতিয়া আছোঁ, তেওঁ কাম বন কৰি কিনে তেনেকুৱা কৰি। দুখন কাণৰে শুনিবলৈ অসুবিধা হয় নে এখন কাণৰ? তাৰমানে কি হয়, দোকানৰে হয়, কিন্তু এখনখন মেচিন লগালে আৰু হৈ যায় আৰু কোনখিনি হয়। কিমানখিনি অৰ্থ পালে তোমাৰ কাণ দুখন ঠিক হ'ব? নাইটুং হস্পিটেলত গৈছিলোঁ, যাওঁতে 35,000 গৈছিলে এটা গানত, তেতিয়া মই চিন্তা কৰিলোঁ 35,000 মোৰ কাণখন হেৰি দম বা ডক্টৰ দ্বাৰাই অপাৰেশ্যন কৰি ঠিক কৰাতকৈ মেচিনটো ল'লে বেছি সুস্থ হ'ব বুলি ভাবি কিনে মই মেচিনটো লৈছোঁ। যদি এই অনুষ্ঠানটো চাই থকাৰ পিছত কোনোবা দৰ্শকে যদি তোমাৰ কাণখন ঠিক কৰাৰ বাবে 35,000 টকা দিবলৈ আগবাঢ়ি আহে, তুমি ঠিক কৰি ল'বানে নাই? সেইটো মানে অলপ সন্দেহ হয়, কাৰণ কিয় আমাৰ গাঁৱতো এজন তেনেকুৱা আছিলে প্ৰব্লেম, ঠিক কৰিছিলে কিন্তু মুখখন
বেকা হৈ থাকিলে কাণো তাৰ সিমান এটা সুন্দৰভাৱে ভাল নহ'ল নহ'ল নাস্ত্ৰ কাৰণে আৰু মই চিন্তা কৰা নাই যে এনেকৈ যিটোকে চলিছোঁ এনেকৈ চলি যাম বুলি মনতে ভাবিছোঁ আৰু মই তথাপিতো দৰ্শকসকলক জনাম যে যিসকল মানুহে ওচৰৰ পৰা পাইছে, জুবিন গাৰ্গে ওচৰৰ পৰা পাইছে, দীক্ষুৱে ওচৰৰ পৰা পাইছে, শিল্পী সমাজৰ বহু এনেকুৱা শিল্পীয়ে ওচৰৰ পৰা পাইছে, তেখেতসকলে বুজি পায় ৰাতুলৰ মনৰ কথা। আৰু বিজ্ঞান যিহেতুকে বহুত আগবাঢ়িছে, ৰাতুলে কিছু ভয় কাঢ়ি খাই আছে যে তাৰ কাণখন ঠিক কৰিলে সি তাৰ মুখখন বেকা হ'ব নেকি। মই অনুষ্ঠানটোৰ মাধ্যমেৰে কৈছোঁ যে তেনেকুৱা ধৰণৰ কোনো বিশেষ ব্যৱস্থা নহয়, কাৰণ চিকিৎসা এতিয়া মই বিজ্ঞান বহুত আগবাঢ়িছে, গতিকে তুমি ভয় খাব নালাগে। আৰু অনুষ্ঠানটো চাই থকা কোনোবা দৰ্শকে যদি ভাবে যে ৰাতুলক সহায় কৰিম বুলি, তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰিব ৰাতুলৰ লগত বা আমাৰ কাৰ্যালয়ৰ লগত। এটা অভিযোগ, যিহেতুকে বহুত গান আপুনি লিখিছিলে, সেই লিখাৰ প্ৰায় 70 গান আপুনি চুৰ হোৱা বুলি কৈছিলে, কি ক'ব? হৈছিলে গীতবোৰ কেনেকৈ হয় এজন নামবোৰ নকওঁ, নামবোৰ ক'লে এতিয়া আৰু সেইবোৰ নাম কোৱাৰ এটা সময় উকুলি গৈছে, যিহেতুকে মোৰ হাতত কোনো প্ৰুফ নাই। কি হয়, কোনোবা এজন ফাচিঙৰ তাত গ'লোঁ যে দাদা এই গীতটো মই লিখিছোঁ, আপুনি গাব লাগে, আপোনাৰ এলবামত গীতটো মোৰ স্থান পাতিব লাগে। কিন্তু ঠিক আছে, তুমি গানটো গানখিনি থৈ যোৱা, মই চাই ল'ম, চাই লৈ কিনে মই তোমাক জনাই আছোঁ। ডিচেম্বৰ তেতিয়া নৱেম্বৰ মানৰ পৰাই কাম ষ্টাৰ্ট হয়, ডিচেম্বৰ মানত মোক খবৰ দিম, তুমি আহি যাবা মই গাইডটো দিবৰ কাৰণে। মই হ'ব বাৰু ঠিক আছে বুলি কৈ গুচি যাওঁ। তেনেকুৱা খবৰ নাই, মই ফোন কৰোঁ, কৈছে কি গানকেইটা মই বিচাৰি পোৱা নাই ৰ'বা, ক'ত আছে, মই পালে মই জনাম দিয়া, তেনেকৈ কয়। তাৰে নেক্সট বছৰ, নেক্সট ইয়াৰ তিনি বছৰ পিছত আপুনি লিখা গানবিলাকে বাজি আছে, তিনি বছৰ পিছত সেই গীতটো এলবামত মই পাওঁ। পাই কিনে চিন্তা কৰিলোঁ এই গীতটো দেখোন লিৰিক্স টিউন মোৰ, কিন্তু নাম নাই। তেতিয়া মই ট্ৰাই কৰি চেষ্টা কৰিলোঁ যে হেৰি কৰিবৰ কাৰণে, অভিযোগ এটা দিবৰ কাৰণে, যে এলবামটোত কোনো পুলিচৰ নাম মই নাপালোঁ বা ফোন নম্বৰ নাপালোঁ। নোপোৱাৰ কাৰণে তেনেকুৱাকৈ থাকিলে যিটো অৰ্থ অভাৱ, মই এটা অভিযোগ ফাদিবলৈ যাওঁতে নিজৰ হাতত অৰ্থ লাগিব, সেইটোৰ কাৰণে চিন্তা কৰি কিনে মই কৈছোঁ ঠিক আছে, 70 গৈছে, কৈছে যিমানে যায় গৈ থাকক, যদি জীয়াই থাকোঁ নিশ্চয় মোৰ যিটো ভগৱানে দিয়া বস্তু মই তাক আকৌ নতুন নতুন মই সৃষ্টি কৰিম, নতুন নতুন সৃষ্টি কৰি বেলেগ চিংগাৰক দিম, গোৱাম, আৰু নিজেও পৰৱৰ্তী সময়ত গাম বুলি এটা দৃঢ় সংকল্প লৈছোঁ আৰু পৰিকল্পনা আছেই। আৰু ৰাগ দীক্ষিতৰ যিসকল সংগীত শিল্পীয়ে একাংশ পাপত গজা বুলিয়ে কৈছোঁ, বা একাংশই আনৰ পিঠিত বন্দুকটো থৈ গুলীচালনা কৰা শিল্পীসকলক কৈছোঁ যে আপোনালোকে এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা বিৰত থাকক। এজন বিশেষভাৱে সক্ষম ব্যক্তিয়ে সৃষ্টি কৰা সৃষ্টিশীল গানসমূহক সেউজীয়া হ'বলৈ দিয়ক, তেতিয়াহে সমাজখন সংস্কাৰ হ'ব। আৰু ৰাতুলৰ দৰে এনেকুৱা ধৰণৰ ব্যক্তিসকলক সহায় কৰিব পাৰিলে নিশ্চয় আপোনালোকৰো মংগল, সাংস্কৃতিক ক্ষেত্ৰখনো মংগল হ'ব। আৰু এটা জনপ্ৰিয় গান, এটা দীক্ষুৱে গোৱা তুমি লিখা এটা গান, জনপ্ৰিয় গান, যিটো গান আজি যিসকল দৰ্শকে শুনি আছে বা চাই আছে, দেখিলেই তোমাৰ যাতে বুজি পায় যে সেই গানটো দীক্ষুৱে হি ধোৱাৰ আঁৰৰ কিন্তু কথা আৰু খিনি কিন্তু আপোনাৰ আছিলে। তোমাৰ কোমল মনো বুজি মন হীৰাদ ই মহাভুল কৰিলোঁ আজি, যদি যোৱাই গুচি আহিছিলা কিয়, মিছাতে মোক জ্বলাবলৈ মন হীৰাদৈ, যদিহে নাথাকা মোৰে লগৰি হৈ আহিছিলা কিয়নো শুনো বুকু জোৰাবলৈ, আহিছিলা কিয়নো শুনো বুকু জোৰাবলৈ, ইয়াতিৰুৰুলি ই নদীৰ পানী তুলি ই তোমাকে থোৱাব ই মাহালধি খানি, ই কইনা সজাব লগৰে ছোৱালী, কইনা সজাব লগৰে ছোৱালী, দুহাতৰে যে টোকাই যান কৰিব মোকামনি, দুহাতৰে যে টোকাই যান কৰিব মোকামনি। ধন্যবাদ, এয়া ৰাগ দীক্ষিত। মই কৈছিলোঁ মোৰ যে মোচ দীক্ষুৱে এনেকুৱা ধৰণৰ গানসমূহ গাই জনপ্ৰিয় অৰ্জন কৰিছে, আৰু দীক্ষুকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ৰাগ অনুতমৰ গানসমূহ গোৱাৰ বাবে। আৰু এটা গান জুবিন গাৰ্গৰ তোমাক ভাল পাবলৈ মোৰো মন আছিলে, এইটো তোমাৰেই কণ্ঠ আছিল, এই গানটো অকণমান আমাৰ দৰ্শকলৈ শুনাব লাগে। তোমাক ভাল পাবলৈ মোৰো মন আছিলে,
বিধিয়ে দিলে ও বিধাতাই নিদিয়ে নাথাকিবাৰৈ চকুৰা তৰ হৈ মনৰা তৰ হ'লে বাৰু থাকিম কেনেকৈ ঐ মনৰা তৰ হ'লে বাৰু থাকিম কেনেকৈ গুচি যাম যেন কিয় লাগে মৰম জানৈ নেদেখা দূৰলৈ দূৰণি দেখলৈ থেংক ইউ ৰাগ দীক্ষিত অনুষ্ঠানটো যদি জুবিন গাৰ্গে চাই আছে বা জুবিন গাৰ্গৰ ফেন ক্লাবে চাই আছে অথবা জুবিন গাৰ্গৰ শুভাকাংক্ষী কোনোবাও চাই আছে তেতিয়াহ'লে মোৰ এটা অনুৰোধ থাকিব অনুষ্ঠানটোৰ জৰিয়তে যে ৰাগ দীক্ষিতৰ লগত আপুনি জুবিন গাৰ্গে এবাৰ যোগাযোগ কৰক ৰাগ দীক্ষিতৰ যি কাণখন এই কাণখন সঠিকভাৱে চিকিৎসা কৰি তাক শুদ্ধ দিশত আনক সি ভাবি থকাৰ দৰে ৰাগ দীক্ষিতে চিন্তা কৰি থকাৰ দৰে বিজ্ঞান শাখাই বা তাৰ মনত যিটো এটা ভাৱ আছে যে কাণখন ঠিক কৰিলে তাৰ মুখখন বেঁকা হ'ব তেনেকুৱা ধৰণৰ কথা নহয় যদি জুবিন দাই দায়িত্ব লয় নিশ্চয় ৰাগ দীক্ষিতে উপকৃত হ'ব আৰু ৰাগ দীক্ষিতে বহুত এনেকুৱা গান দিব আৰু এটা তোমাৰ নিজৰ কণ্ঠতে দি গীত গাইছিলোঁ মোৰ ভাইটি চন্দন দাস মই সেই ল'ৰাজনক বহুত শিকাইছোঁ শিকাই বুজাই আদৰি লৈছোঁ লৈ কিনে দুৱেকলৈ গাইছিলোঁ সেই গীতটি এতিয়ালৈকে ৰিলিজ কৰা নাই তাৰ ভিডিঅ' কৰিবলৈ বিচাৰিছোঁ তোমাৰ ভিডিঅ' কৰিবলৈ অৰ্থৰ অভাৱ ভাবিছিলোঁ কি নতুন যদি তেনেকুৱা হিৰোইন হিৰো হিৰোইন ওলাই বা ছাইড ডান্সাৰ কেনেকুৱা ওলাই তেনেকুৱা সহজ এটা ইউনিয়ন হিচাপে কামখিনি কৰিম বুলি মই কিন্তু জুবিন গাৰ্গক এটা অনুৰোধ জনাইছোঁ অন কেমেৰা যদি জুবিন গাৰ্গক কি ক'বা অঁ জুবিন দাইটো মোক জানেই আৰু মোক জুবিন দাই যে মোক সুধিছিলে যে কৰি যাতে গীতটো যেতিয়া লিখিছিলোঁ তেওঁ কৈছিলে কোনোবা আছিলে নেকি ভাল পাওঁ মই কৈছোঁ দাদা আছিলে কিন্তু এতিয়া বিয়া হৈ গুচি গৈছে জুবিন দাই জানে ভালদৰে জানে আৰু দাদাক মই ক'ব কিছুমান কথা ক'ব লাজ লাগে আৰু ভয় নকৰোঁ কিন্তু সন্মান এটা কৰোঁ যিকোনো কথা ক'বলৈ নোৱাৰোঁ যে দাদাক ভাবোঁ যে দাদা মনত ভাৱ এটা আছে যে চাকৰি এটাৰ কাৰণে কম বুলি ভাবোঁ কিন্তু সেইখিনিৰ কাৰণে যাওঁ ওচৰত বহি থাকোঁ কথা বতৰা বা একেলগে ভাত আঞ্জাও বনাওঁ ভাত বনাওঁ খাওঁ চাকৰি মানে অকল চৰকাৰী চাকৰিৰ কথা কোৱা নাই দেই ব্যক্তিগত খণ্ডৰ চাকৰি হ'লেও হ'ব বুলি কৈছে কিন্তু মই ভাবোঁ তোমাৰ কাণখন ঠিক কৰি দিয়ক জুবিন গাৰ্গে দাদাক ক'ব বিচাৰোঁ যে দাদা অলপ পইচা দিয়ক মই কাণখন ঠিক কৰোঁ লওঁ বুলি কিন্তু কি মনে নকয় তাৰ সেইখিনি কথা দাদাক ক'বলৈ তাৰমানে কিবা অঁ সন্মানৰ খাতিৰতে নাই কিবা নিজৰে কিবা এটা হেৰি কাৰণে অলপ ভাল নাপাওঁ তাৰমানে ক'বৰ কাৰণে আপোনাৰ সন্মানক সঁচাকৈ ধন্যবাদ দিছোঁ আৰু জুবিন গাৰ্গক ময়ো ব্যক্তিগতভাৱে অনুৰোধ জনাইছোঁ মই দাদাৰ ঘৰত থাকোঁ প্ৰায় থাকোঁ সানন্দাও যেতিয়া জানে হ'লে দাদাৰ ঘৰত যিখিনি মানুহ থাকে সেইখিনি জানে আৰু ছিকিউৰিটিৰ যিখিনি পুলিচ থাকে বডিগাৰ্ড থাকে সিহঁতো মোক জানে আৰু তাত ভাল লাগে ভাল সেনেকৈ তামাচা ফুটি কৰি থাকোঁ একেলগে মই দাদাৰ লগতো একেলগে থাকোঁ কিন্তু দাদাক এইখিনি কথা কোৱা হোৱা নাছিলে আজি বন্ধু অনুষ্ঠানত কোৱা গৈছে আৰু পি আই নিউজেও আমি গৌৰৱবোধ কৰিছোঁ যাতে এই কথাবিলাক জুবিন গাৰ্গে পায় আৰু এটা গান তুমি দৰ্শকসকলক শুনাব লাগে নিশ্চয় এই গীতটো গাইছোঁ এইবাৰ ৰিলিজ কৰিম জানুৱাৰী মানত অ দূৰণিৰে পৰায়ণ আজি তৰা মনেহে তোমাক ৰিঙি আই দূৰু দূৰু কপে অন আজি তৰা মোৰেহে কোমল কলি যাও তুমি আকাশতৰা তুমি বুকু নয়না তুমি আকাশতৰা তুমি বুকু নয়না কেতিয়া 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 হবা তুমি মোৰ জীৱনৰে বথা কেতিয়া হবা তুমি মোৰ জীৱনৰে বথা ৰাগ দীক্ষিতক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানত আৰু কথা পাতিম ৰাগ দীক্ষিতৰ সৈতে আপোনালোকৰ আঁতৰি নাযাব লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আপোনালোকৰ মাজলৈ এখন চিৰিয়েল বুলি কৈছোঁ বিদেশত আপোন মানুহ এই চিৰিয়েলখনে যিসকল মানুহে চাইছিলে তেওঁলোকে বুজি পায় যে এই চিৰিয়েলখন দৰাচলতে কি আছিলে বা অসমীয়া চলচ্চিত্ৰ জগতত বিদেশত আপোন মানুহ বুলি যেতিয়া থিম ছংটো বাজি গৈছিলে মানুহে টেলিভিশ্যন অন কৰিছিলে তাত এটা বিশেষ গানত সুৰ কৰিছিলে ৰাতুলে গানটো সেই গীতটোৰ গোৱাৰ আগতে সেই যিজন প্ৰডিউচাৰ আছিলে অনুপম দাৰ ষ্টুডিঅ'ত টেম্পটেশ্যন ষ্টুডিঅ'ত তেখেতে কাম কৰিছিলে কাম কৰি তেতিয়া মোক ফাইলটো দেখিলে মোক মাতিলে কথা পাতিলোঁ বা তেনেকৈ তেওঁৰ লগত কথা পাতিলোঁ যে মোৰ গানবোৰ সকলোৱে গাব নোৱাৰে বা জুবিন দাক গোৱাব লাগিব বা দেখিছোঁ এইটো নতুন যিহেতুকে গাবলৈ অলপ কষ্ট পাব পাৰে অৱশ্যে হ'ব দিয়া জুবিন দাক নাপায় কিনে তেতিয়া জুবিন দা হেৰি আছিলে বা দিল্লীত গৈছিলে নোপোৱাৰ কাৰণে বা দীক্ষুকে গ'লে
আৰু বিধুত আপুনি নচা জুই গালে, কিন্তু পইচা পাতি এলি নিদিলে, কিন্তু যিজন প্ৰডিউচাৰ আছিলে যিদিন কওঁতে পইচাৰ কথা কওঁতে মোকেই অলপ প্ৰথমক দিলে যে ব্ৰহ্মপুত্ৰৰ পৰা পেলাই দিম বুলি মোক ক'লে। তেতিয়া মই ক'লোঁ ব্ৰহ্মপুত্ৰৰ পৰা পেলাই, মই ব্ৰহ্মপুত্ৰৰ ওচৰৰে, তো আপুনি মোক পেলাব নোৱাৰে, কিন্তু আপোনাক মই পেলাই দিব পাৰিম। এটা সৃষ্টিশীল এটা গান দি গৈছিলে, আজি বুজি পাব যে যিসকল মানুহে আপোনাৰ লগত এনেকুৱা কৰিছে, সত্যটো জুই আৰু পানীৰ দৰে, ই এদিন ওলাবই, হয়তো অলপ পলম লাগে। আজি সত্যবিলাকৰ বিশ্লেষণ হৈ আছে, এজন শিল্পীয়ে জীয়া জীৱনৰ বাস্তৱ জীৱনৰ কেইটামান সঁচা কথা আপোনালোকৰ কৈ আছে। এই গানটো আমাৰ দৰ্শকসকলক কৈ দিয়কচোন। ঐ বহু আশা মনত লৈ, জানানে নাচনি আহিছোঁ মই কাষলৈ, তুমি মৰম নিদিলে জানানে নাচনি থাকিম নো মই কেনেকৈ, ই কান্দিছোঁ মই বেজাৰত ই কুলিয়ে মতাৰ বতৰত, ঐ কেলৈ মৰম দিছিলা দুৰ্ভগীয়া অন্তৰত। এই গীতটো মই নতুন কৰি গাইছোঁ সুৰ কৰি কিনে, আকৌ যিটো গাইছিলে বিদেশত আপুনি নচা জুই গাইছিলে সেই গীতটো সুৰটো এনেকুৱা আছিলে। ঐ বহু আশা মনত লৈ আহিছোঁ মই কাষলৈ, তুমি মৰম নিদিলে মইনো থাকিম কেনেকৈ, মই কান্দিছোঁ বেজাৰত কুলিয়ে মতাৰ বতৰত, মই কান্দিছোঁ বেজাৰত কুলিয়ে মতাৰ বতৰত, ঐ কিয় মৰম দিছিলে দুৰ্ভগীয়া অন্তৰত, ঐ দুৰ্ভগীয়া অন্তৰত মোৰ। থেংক ইউ। পিছত প্ৰাপ্য পইচাখিনি পাইছিলেনে? না, প্ৰাপ্য সাধিব নাপালোঁ কিন্তু এতিয়ালৈকে। খুব মানে এতিয়া একো নাই, যিহেতুকে ইমান বস্তু 2009 আছিলে সেইকাৰণে কথাখিনি কোৱা গ'ল, তাৰ আগৰখিনি কোৱা নাই বাৰু। দিম বুলি কৈছিলে যেতিয়া মই পইচা বিচাৰি, তেতিয়া মোক ক'লে ব্ৰহ্মপুত্ৰৰ পৰা পেলাই দিম বুলি, যেতিয়া থমক দিলে মই তেতিয়া কৈছোঁ যে আপোনাক আমি পেলাব পাৰিম, আপুনি মোক পেলাব নোৱাৰে, মই যিটো ব্ৰহ্মপুত্ৰৰ ওচৰৰে মোৰ, মই তেনেকুৱা তেতিয়াৰ পৰা নাই আৰু, খুব নাই আৰু মনত তেতিয়া নাই। সহজ সৰল মানুহবিলাক এনেকুৱাই হয়, অনুষ্ঠানটো চাই থকা দৰ্শকসকলেও বুজি পাইছে। আপোনালোকে চাগে ভাবিছে যে এনেকুৱা এনেকুৱা ভাল শব্দ বিহুক লৈ বা বিহুসুৰীয়া গানবিলাকত কৰি লিখা, যি একাংশ আমাৰ যি নৱপ্ৰজন্মৰ সংগীত চৰ্চাসকলৰ মাজত আমি শব্দৰ অভাৱ দেখা পাওঁ। মই আনুষ্ঠানিক শিক্ষাৰ কথা ক'লে আপোনালোকে হয়তো আচৰিত খাব যে ৰাতুলে কি কাৰণত আনুষ্ঠানিক শিক্ষা ত্যাগ কৰিব লগা হৈছিল। আনুষ্ঠানিক শিক্ষা মই যিমান দূৰ সম্ভৱ, আপুনি মেট্ৰিক পাছ কৰাৰ পিছত আৰু আনুষ্ঠানিক শিক্ষা লোৱা নহ'ল। আনুষ্ঠানিক শিক্ষা মানে মেট্ৰিক পাছ কৰিলোঁ, মেট্ৰিক পাছ কৰি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ দিলোঁ, দি কিনে ফাইনেল যেতিয়া দিবলৈ যাওঁ তেতিয়া ফাইনেল দিয়াৰ আগমুহূৰ্ততে এডমিশ্যন কৰিব লাগেতো, এডমিশ্যন কৰিবলৈ যাওঁতে তেতিয়া কেৰাণী নাছিলে, প্ৰিন্সিপালো নাছিলে, তেতিয়া চাৰিদিনমান মই ৰিটাৰ্ণ আহিলোঁ, আহি তেতিয়া ডাঙৰ বাইদেউক মেডিকেলত থ'লোঁ, তেতিয়া ভাত ডেলিভাৰী অৱস্থা আছিলে, তেতিয়া ভিনদেউৱে ফোন কৰি ক'লে যে পইচা অলপ লাগিছিলে, তেতিয়া আকৌ তাৰপৰা ৰিটাৰ্ণ আহি মই ক'লে পইচাটো তাতে ইউজ কৰিলোঁ মেডিকেলত। তেতিয়াৰ পৰা 3 বছৰ গেপছ গ'ল, যেতিয়া মই আকৌ যাওঁ কলেজত এডমিশ্যনৰ কাৰণে, ক'লে যে ফাৰ্ষ্ট ইয়াৰ পৰা পঢ়িব লাগিব, তেতিয়া চিন্তা কৰিলোঁ মোৰ লাজো লাগিল, এইটো 2000 কথা, 2000 কথা, তেতিয়া আৰু চিন্তা কৰিলোঁ সকলো চিনি পায়, সেইটো লাজো লাগে অলপ আকৌ পঢ়িবলৈ ফাৰ্ষ্ট ইয়াৰ পৰা, যিহেতুকে মই চিনিয়ৰ মহ প্ৰিন্সিপাল মহ কিছুমানে মোক চিনি পায় বা প্ৰফেচাৰ মহো চিনি পায়, লাজতে আৰু মই আৰু এডমিশ্যন লোৱা নহ'লে ফাৰ্ষ্ট ইয়াৰ পৰা, তেতিয়া বাৰু ৰ'লেই আৰু এতিয়ালৈকে এতিয়ালৈকে। মই দৰ্শকসকলক কৈছোঁ কেইটামান পইচাৰ অভাৱত সেই সময়ত নিজৰ ভগ্নী মেডিকেলত আছিল, হস্পিটেলত আছিল, ভাবি চাওকচোন কেইটামান পইচাৰ অভাৱত আনুষ্ঠানিক শিক্ষা দিব পৰা নাছিল, হস্পিটেলখনত গৈ তেখেতে নিজৰ ভনীয়েকৰ বাবে যি মৰম চেনেহ বিশেষভাৱে সক্ষম কিন্তু ৰাতুল, কিন্তু তেওঁলোকৰ যি আত্মীয়তা বোধ, পৰিয়ালৰ প্ৰতি থকা যি আত্মীয়তা বোধ, আজি আমি গুৱাহাটীত বহু সংখ্যক মানুহ আছোঁ বা আপোনালোকৰ ওচৰে পাঁজৰে এনেকুৱা বহুত মানুহ আছে, অশ অশ অট্টালিকা বনাইছে, দামী দামী গাড়ীত ঘূৰিছে, কিন্তু পিতৃ মাতৃক চোৱাৰ সেই আত্মীয়তাবোধ বা ভাতৃবোধৰো অভাৱ ঘটিছে, কিন্তু ৰাতুলৰ নিদৰ্শন অকণ পৃথক কিন্তু বিশেষভাৱে সক্ষম। এখেতসকলৰ পৰা আমি পৰিয়াল কেনেকৈ চলাব লাগে শিকিব লগা আছে। কিন্তু মই ভাবোঁ তুমি আনুষ্ঠানিক শিক্ষা যিয়ে নকৰা কিয়, তুমি এনেকুৱা এটা পৰিৱেশ পাইছা, তোমাৰ গানসমূহ কিন্তু জুবিন গাৰ্ডৰ দৰে মানুহে গান গাইছে,
আজি মই কথা কমকৈ কম, কথা কোৱা গৈ আছে বহুত, গতিকে মই তোমাৰ গানটো কণ্ঠটো অতি সুন্দৰ। জুবিন গাৰ্গৰ শেহতীয়াভাৱে জনপ্ৰিয় লাভ কৰা তুমি লিখা গান এটা তোমাৰ কণ্ঠত। এইটো অলৰেডি জনপ্ৰিয় গীতটো প্ৰথমে কলিজাতে গাইছিলে, খুবেই জনপ্ৰিয় হৈছিলে সেই গীতটো, কলিজাতে মোৰ দাপোনতে সেই গীতটো গাইছিলে। আকৌ দাদাৰ কণ্ঠত নাহৰ বুলি এলবাম এটাৰ কাৰণে হেৰি কৰিছিলোঁ, তেতিয়া ডাঙৰ দাদা এতিয়া বিহু কাম কৰা নাই যিহেতু চিনেমাৰ কাম কৰি আছে, তেতিয়া নাহৰৰ কাৰণে এতিয়া গীত লিখিছোঁ, গীতটো মোৰ মনত নাই, তথাপি পূৰ্ণিমাৰ জোনৰ পোহৰে সেই গীতটো যদি বাৰু নাহৰত দিম বুলি চিন্তা কৰিছিলোঁ। এতিয়া দাদাই যিহেতুকে নাহৰ এলবামটো বনোৱা নাই বা বিহুৰ কাম কৰা নাই, সেই গীতটোতো নিজৰ কণ্ঠতে গীতটো গাম বুলি এটা হেৰি কৰিছোঁ, মনতে এটা সংকল্প লৈছোঁ। আমাক শুনালেও হ'ব, আৰু এটা ধুনীয়া ছাবজেক্টটো অতি সুন্দৰ, জনক লৈ লিখা এটা গান। ছোৱালীজনী এজনী ছোৱালী ভাল পাইছিলোঁ, ভাল পোৱাৰ পিছত যেতিয়া তাইৰ বিয়াৰ আগৰ দিনাখনে কলিজাতে মই আপোনাৰ সেই গীতটি ৰিলিজ কৰিছিলোঁ জুবিনদাৰ গ্ৰন্থত, এতিয়া বিয়াৰ পিছত বিয়াৰ দিনাখনে মই লিখিছিলোঁ পূৰ্ণিমা জোনৰ পৰা গীতটো। তাৰ আগতে আৰু এটা কথা আছিলে কি, 2018 চনৰ মামণি ৰাজকুমাৰী বুলি এজনী বিদেশী ভানীয়াধিকৰণৰ ভানীয়াধিক আছিলে, তেওঁ ফোন কৰিলে গান কথাটো যে মই এটা গানত মই 13,000 লওঁ বিহু হ'লে আৰু মডাৰ্ণ চং হ'লে 15,000 লওঁ। তেনেকৈ কথা পাতিলে কৈছে তুমি আহাঁচো, গ'লো ঘৰত, গৈ কিনে 3টা বিহু ল'লে, লৈ কিনে কিন্তু চেকখন দিলে, কিন্তু চেক দিছে চেকখন ব্ৰাউন্স দিছিলে। মই তাইক বাইদেউক ক'লোঁ যে বাইদেউ আপুনি মোক পইচাটো দিলে, বাইদেউজনীৰ মামণি ৰাজকুমাৰী আছিলে তাইৰ নামটো, তাৰপিছত ক'লে তাই অকল চেকখন আজি প্ৰায় 20 দিনমান হ'ল, সেইখন চেক ৰিটাৰ্ণ নি কিনে আকৌ মোক নতুন চেক দি কিনে হেৰি কৰিছে, সেই নতুন চেকৰ পইচাটো সোমাইছে একাউণ্টছত। প্ৰথম পৰ্যায়ত মই কৈছিলোঁ নহয়, শলাগছ দেখিলে বাগী কোঠাৰ চবেই মাৰিব বিচাৰে, কিন্তু গম নাপায় যে ৰাতুল হতুল সত্যত থাকে আৰু সত্য জুইপানীৰ দৰে বুলি কৈছিলোঁৱে। গতিকে সমাজৰ একাংশ শিল্পী সমাজে যদি ভাবিছে আপোনালোকে কাৰোবাৰ ওপৰত বন্দুক থৈ নিজে আগবাঢ়ি যাম বুলি, তেতিয়াহ'লে সেইটো মিছা বা বৃথা। মই গানটো এতিয়া শুনাব লাগে। পূৰ্ণিমাৰ জোনৰ পোহৰে মোৰ মামণি ধৰণী পোহৰাই তুলিব, তোমাৰ ক্ষীৰৰ সেন্দুৰকণহে মোৰ মামণি অন্তৰখন খুলি খুলি খাব। অ এবাৰো নেভাবিলা, এবাৰো নুবুজিলা, তোমাৰ মৰমেহে মোক কৰিব যে পগলা, কিয় ভাল পাইছিলা মোক ঐ মচিব লাগে যদি দুখৰে চকুলুই, মচিব লাগে যদি দুখৰে চকুলু। থেংক ইউ, ধন্যবাদ। গানটো কোৱাৰ আগতে অলপ প্ৰেমৰ কথা পাতিছিলা, সঁচাকৈ কাৰোবাৰ প্ৰেমত পৰিছিলা নেকি? সঁচাকৈ পৰিছিলোঁ, ক্লাছ 8ত মই ছোৱালীজনী দেখিছিলোঁ। শিক্ষাৰ ফালত তোৰ মাইণ্ডটো পৰৱৰ্তী পৰ্যায়ত, মই ভাবিছোঁ যে ৰাতুলৰ দৰে মানুহবিলাকে কিছু কিছু ক্ষেত্ৰত সৃষ্টি কৰে, প্ৰকৃতিৰ প্ৰেমত পৰে, পৰ্বত পাহাৰৰ প্ৰেমত পৰে, অকল ছোৱালী এজনী প্ৰেমত কৰি সৃষ্টিশীল নহয়। আমি বিৰতিৰ প্ৰাক মুহূৰ্তত এনেকুৱা ধৰণৰ কথা পাতি আছিলোঁ। অনুষ্ঠানত সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতি লোৱাৰ, বিৰতিৰ পিছত পুনৰ আহিম আপোনালোকৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আপোনালোকৰ মাজলৈ। ৰাগ দীক্ষিত আজি মোৰ সৈতে আছে, বিশেষভাৱে সক্ষম। ৰাগ দীক্ষিতৰ কাষতে থাকে জুবিন গাৰ্গৰ লগত বিভিন্ন ধৰণৰ কথা আলোচনা কৰে, কিন্তু ৰাগ দীক্ষিতে আজি অন কেমেৰা এটা কথা কৈছে যে জুবিন গাৰ্গক কোনোদিন নোকোৱা কথা বা মনৰ অথৰ পৰা লগ নোপোৱা কথা ভয়ে ভয়ে সন্মান কৰি এটা কথা প্ৰকাশ কৰিছে। আশা কৰোঁ জুবিন গাৰ্গে তেখেতৰ এই সন্মানক শ্ৰদ্ধা কৰিব। মই আৰু ৰিপিট নকৰোঁ জুবিন গাৰ্গক কি তুমি বিচাৰিছা। এটা পুৰণি গীত, বিহু গীত এটা, এতিয়া যথেষ্টখিনি শব্দৰ অভাৱ দেখোঁ। মই এটা পুৰণি এটা গান, এটা যিটো গান শুনাৰ পিছত দৰ্শকসকলেও ভাবে যে বিহু গীত দৰাচলতে এনেকুৱাহে আছিল। আজিকালি বিহুবোৰ বিহু বিহু নাম নকয়, বিহু গীতহে কয়। বিহু নাম আৰু গীতৰ মাজত বহুত পাৰ্থক্য আছে। বিহুৰ নাম বুলি ক'লে আমাৰ বিহু নাম এফাকি গোৱাৰ লগতে বিহুৰ ডেকা মন এনেকুৱা এটা ইচ্ছাত পিছত কৰে, কোনো ধৰণে থাকিব নোৱাৰে বিহু বুলি ক'লে। আজিকালি বিহুবোৰ তেনেকুৱা নহয়, অৰিজিনেল বিহুবোৰ হ'লে তাৰ প্ৰকৃতি বোলা বস্তুও থাকে। আজিকালি বিহুত অনলি ফৰ প্ৰেম আৰু, প্ৰকৃতিৰ কথা নাই আজিকালি বিহুত। সেইকাৰণে পুৰণি গীতটি গাইছোঁ, যোজনা অকণমান গাই দিছোঁ, যোজনা পৰা
ও জাহান ওই কুলির কুমলি ইয়াও মাত হে জান মই ঢোল বালে নাচু মই জান মই পেপা বালে নাচু মই ঐ জান মই কঁকাল ভাঙি নাচি বৰ মন ও হাই হাই ই পূবেদি ওলালে মাজহনী ঐ ৰঙানুকৈ বেলিহিতি ঐ ৰঙানুকৈ বেলিহিতি ঐ পশ্চিমতে ওলালে পশ্চিমতে ওলালে জোন ও হাই হাই ই সঁচাকৈ খুদিছোঁ নাচহনী ঐ মিছা কয়ে নকহবাও হৈ মিছা কয়ে নকহবাও হৈ তোমাৰ নোমৰ মিহিয়াল কোনেহে বনহৰ বগৰী ই হবাহ জানো লগৰী দিবা জানো মৰ সমৰ দিবা জানো মৰ সমৰ মাত থেংক ইউ ধন্যবাদ জ্ঞাপন কৰিছোঁ। দৰাচলতে প্ৰকৃতিক লৈ বিহুৰ যি শব্দ যিসমূহ আমি বৰ্তমান পাহৰণিৰ গৰ্বত, মই এই অনুষ্ঠানটোৰ মাধ্যমেৰে সৃষ্টিশীল শিল্পীসকলকো অনুৰোধ জনাম যে আপোনালোকে অকণমান প্ৰকৃতিক লৈ ভাল ভাল শব্দ লৈ বিহু গীত ৰচনা কৰক, কিয়নো এতিয়া বিহু গীতক লৈ শিল্পী সমাজ ব্যস্ত হৈ পৰিছে। আকৌ আপোনাৰ ওচৰলৈকে আহিছোঁ, কিবা ক্ষোভ বা অনুষ্ঠানটোৰ মাধ্যমেৰে কিবা তোমাৰ জনাব লগা কথা আছে নেকি? মোৰ খুব বোলা বস্তু একো নাই, যিহেতুকে আমি একেবাৰে নিম্ন সবৰ মানুহ, সেইকাৰণে মই এটি ক'ব বিচাৰোঁ যে যিখিনি আমাৰ শিল্পী সমাজৰ গীতিকাৰ সুৰকাৰ আছে সিহঁতক ক'ব বিচাৰোঁ যে বিহু অনলি ফৰ বিহু হ'ব লাগে। বিহুত তাতে বিহুৰ মিউজিকখিনিটো অনলি ফৰ মিউজিক, বিহুৰ মেনুৱেল বজাব লাগে। তেনেকুৱা হ'লে আমাৰ বিহুটো জীয়াই থাকিব। আজিকালি কীবৰ্ড গীটাৰ এখন লৈ কিনে পেইড বজাই কিনে বিহুটো বনাই, কিন্তু জাষ্ট মানুহখিনিৰ মাজত এটা হেৰিয়াই থাকে, আনন্দ বোলা বস্তু নাথাকে। বিহুটো ভাল লাগিছে বা সীমান্ত সমাপ্ত, এতিয়া অৰিজিনেল যেতিয়া বাঢ়ি থাকিব ঢোল থাকিব তেতিয়া বিহুৰ সোৱাদেই বেলেগ হয়। বিহু সুৰবোৰ বিহু নামৰ দৰে বিহু হ'ব লাগে, বিহু সুৰটোও লাগে। চাৰে গামা পাঁচটা স্বৰতে বা সাতটা স্বৰতে সিহঁতে থাকে সীমাবদ্ধ, তাৰ মাজতে বিহু অনলি ফৰ বিহু সুৰটো বিহু নাম হ'ব লাগে। সংগীতৰ আনুষ্ঠানিক শিক্ষা লৈছেনে নাই ক'ৰবাত? না, আনুষ্ঠানিক শিক্ষা তেনেকুৱাকৈ লোৱা নাই, তেনেকুৱা লোৱা নাই। লৈছিলোঁ মণিয়াৰীত কুশল নাথ বুলি এজন আছে, মই সেইটো তাত গৈছিলোঁ। মই সেইখন পাঠিয়াতত চান্স পাইছিলোঁ, তেওঁ ক'লে যে হাৰমনিয়াম, মই হাৰমনিয়াম নাজানো, তোমাক 25 দিন সময় দিলোঁ, তুমি হাৰমনিয়াম মোৰ হ'ব 25 দিন, মই 15 দিন মই ক্লিয়াৰ কৰি ল'ম। তেনেকৈ মই ডেইলি ৰাতিপুৱা 6টাৰ মাজত যাওঁ, 8টালৈকে বহোঁ। যিজনক শিক্ষাগুৰুক মই কৈছোঁ যে ছাৰ পইচাটো মোৰ অভাৱ, কিন্তু আপুনি আপোনাৰ যিখিনি প্ৰাপ্য মই সেইখিনি দিম, কিন্তু মোৰ টাইমটো মোক এনেকুৱা লাগিব যে এভৰিডে হ'ব লাগিব, 15 দিন মই এভৰিডে আহিম, মোৰ টাইমত মই আহিম, কিন্তু আপোনাৰ টাইমত মই আহিব নোৱাৰোঁ, মোৰ কিছুমান অসুবিধা হয়। তেনেকুৱা ঠিক আছে, তুমি তোমাৰ মতে আহিবা। তেনেকুৱা 15 দিনত মই হাৰমনিয়ামৰ সাধাৰণ জ্ঞান হেন্দি বুলি ক'লে অৰ্থৰ অভাৱতেই যথেষ্টখিনি শিক্ষাৰ পৰা পিছ পৰি থাকিব লগা হ'ল। ইতিমধ্যে মই বিৰতিৰ প্ৰাক মুহূৰ্ততে কৈছোঁ, আনুষ্ঠানিক শিক্ষা কিয় স্থবিৰ হ'ল, সংগীতৰ ক্ষেত্ৰখনত কিয় স্থবিৰ হ'ল আমি বিশ্লেষণ কৰিলোঁ। কিন্তু ভৱিষ্যতে কিবা এটা আশা থাক, তুমি ফিল্ম এখন বনাম বুলি কৈ আছিলা যে মোৰ এখন ছবি এখন বনাবলৈ মন পৰিকল্পনাহে, যিটো ফিল্ম এখন বনাবলৈ হ'লে বহুত অৰ্থৰ অভাৱ থাকিব, সেইকাৰণে সেইটোৰ মন মেলিলেতো নহ'ব। তথাপিও সপোন আছে, সপোনটো মানুহ দেখিব পাৰে, সপোন দেখিলেহে কিছু কাম পাতি থকাত পৰিণত হয় বুলি মানুহে কয়। কিন্তু জান হওক মোৰো তেনেকুৱাই হৈছে, মোৰ সপোন আছিলে যিখিনি কাম কৰিম বুলি, সেইখিনি কাম আজি এতিয়া আপোনালোকৰ মাজত থিয় হৈছোঁ বা কথা পাতিছোঁ, সেইখিনি সপোন মোৰ সপোনটো পাতিথক হোৱা যেন লাগে। কিন্তু ফিল্মৰ ক্ষেত্ৰত মই ক'ব নোৱাৰিম, তথাপিও মোৰ আশা আছে কি ফিল্মখন মন যাৰ মালতী ফুল বুলি সেই চিনেমাখন, সেই যিটো ষ্টৰী জগত বৰুৱা আছিলে, জগত বৰুৱা আহিম কথা পাতিম অনুষ্ঠানত। আমাৰ সময়সীমাও যিহেতুকে নিৰ্দিষ্ট কম, ডক্টৰ ভূপেন হাজৰিকাক শ্ৰদ্ধা কৰি এটা গান আমাৰ দৰ্শকলৈ শুনাব লাগে। আসন মাধ্যম ডক্টৰ ভূপেন হাজৰিকাদেৱক শ্ৰদ্ধা জনাই আজিৰ অনুষ্ঠানটোৰ পৰা মই এটি গীত গাবলৈ লৈছোঁ।
মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ অথই নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানি বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে থেংক ইউ ধন্যবাদ ৰাগ দীক্ষিতৰ সৈতে কথা পাতিলোঁ বহু কথা জানিলোঁ ৰাগ দীক্ষিত শেষৰটো প্ৰশ্ন অনুষ্ঠানত সময়সীমা যথেষ্টখিনি কমি আহিছে গানসমূহ যেতিয়া লিখা হয় তেতিয়াহ'লে শব্দসমূহ ক'ৰ পৰা চিন্তা কৰি লিখা শব্দ যদি কলমটো লৈ যে টেবুলত বহি থাকোঁ তেতিয়া শব্দবোৰ নোলায় এতিয়া মনত এটা কি ফিলিংছ এটা আহে অজানিতে সেই বস্তুবোৰ আহে যে নিজে ক'ব নোৱাৰি যে গীত এটা লিখিম বুলি কোনো গীতিকাৰে লিখিব নোৱাৰে আৰু কোনো সুৰকাৰেও সুৰ কৰিব নোৱাৰে কি তাৰ মনত আহিব লাগিব ফিলিংছটো আহিব লাগিব যে মোক কামটো কৰিম সেই ফিলিংছটো যেতিয়া আহিব অট'মেটিক তাৰমানে আহি যায় নিশা জুবিন গাৰ্গৰ দৰে উজাগৰে কাম কৰা দিনত হোৱা বুলি দিনটো একেবাৰে ব্যস্ত থাকোঁ ৰাতিপুৱা 7:30 বজাৰ পৰা ঘৰুৱা কামটো থাকে বহুত ব্যস্ত থাকোঁ গধূলি 7:00 বজালৈকে বহুত ব্যস্ত হৈ থাকোঁ দিনত ঘৰুৱা কাম দিনত তোৰ খেতি পথত খেতি যাওঁ যিহেতুকে মাৰ এতিয়া হাই প্ৰেছাৰৰ পৰা অলপ অসুস্থ হৈছে ঘৰখন ৰন্ধা বঢ়াৰ পৰা আদি কৰি গোটেইখিনি কাম কৰিব লাগে চাৰো দিশটো চাবলগীয়া হয় হ'লে আৰু দিনটো আৰু সেই যিটোকে ফিলিংছটো নাথাকে দিনত তেতিয়া সন্ধিয়া 7:00 বজাৰ পৰা মই ৰাতিপুৱা 8:00 বজালৈকে ফ্ৰী তাৰমানে চৌকি যাওঁ যি কৰোঁ তেতিয়া ঘৰত কোনো মোক নোসোধে ক'ত গৈছিলে ইমান ৰাতি হ'ল সেই প্ৰশ্নটো তাৰমানে মোৰ পৰা নাহে তাৰমানে তেতিয়া ৰাতি 7:00 বজাৰ পৰা বহোঁ বেলেগ কেতিয়াবা লগৰ লগত ফুৰিবলৈ যাওঁ তেতিয়া ফিলিংছবোৰ আহি যায় ফুৰি চাকি আহি একেবাৰে বহোঁ টেবুলত বহিলে তেতিয়া আৰু টাইম কিমান হয় গম নাপাওঁ আৰু কেতিয়া বাজিলে যেতিয়া নিজে যদি টোপনি নাহে অট'মেটিক টোপনিটো আহিব লাগিব চকুত তেতিয়াহে বিচনাত পৰোঁ টোপনি নোহোৱালৈকে মই বিচনাত নপৰোঁ শেষ আৰু এটা শেষ প্ৰশ্নটো আজি যিহেতুকে জুবিন গাৰ্গ তোমাৰ ওচৰত নাই কিন্তু জুবিন গাৰ্গ অনুষ্ঠানটো চাই থকাবলৈ মই ভাবিছোঁ জুবিন গাৰ্গ ওচৰত নাই জুবিন গাৰ্গক অতদিনে নোকোৱা কথাটো যিটো কথা কম কম বুলি ভাবি আছা আজি মোৰ অনুষ্ঠানটোৰ মাধ্যমেৰে সন্মান জনাই কথাখিনি কোৱা যদিহে পাৰা জুবিন গাৰ্গক ক'ব আৰু জুবিন গাৰ্গ যথেষ্টখিনি সহজ সৰল অন্তৰৰ মানুহ ওচৰতে পাইছোঁ কিন্তু সেইখিনি কথা ক'বলৈ এতিয়া মোৰ আজি বন্ধু সেউজীয়া বাস্তৱত এইখিনি কথা তুমি কোৱা আৰু ময়ো প্ৰয়াস কৰিম জুবিন গাৰ্গক তুমি কোৱা কথাখিনিক জুবিন গাৰ্গে সন্মান যাতে জনাই মই দাদাক ক'ব বিচাৰিছোঁ যে মই যিখিনি বিচাৰিছোঁ অলৰেডি মই দাদাক কৈছোঁ আগতে লগ কৰি কিনো মোৰ প্ৰতিভাটো আগুৱাই যোৱাত সহায় কৰক সেই আৰু মোৰ ক'বলগীয়া আৰু গানৰ ক্ষেত্ৰতে সেইটো কৈছোঁ যে গানৰ ক্ষেত্ৰত যিখিনি মই বিচাৰিছিলোঁ মই কৰিম বুলি সপোন আছিলে সেই সপোনখিনি যাতে নেকি দাদাই সহায় কৰে আৰু দাদাৰ ওচৰত গ'লে দাদাক যদি আপোনাৰ দৰে আপুনি যেনেকৈ কথা পাতি আপোনাৰ লগত যেনেকৈ বহি কথা পাতিছোঁ তেনেকুৱাকৈ যদি কোৱা হয় নিশ্চয় দাদাই সহায় কৰিব কিন্তু সেইখিনি ক'বলৈ ওচৰৰ ফালৰ পৰা বহি থাকোঁ ওচৰত কিন্তু ক'বলৈ অলপ তাৰমানে কি মোৰ দুটি ওচৰত তাৰমানে শব্দ নোলায় তাৰমানে সেইকাৰণে আজি পি আই নিউজৰ ফাটৰফৰ পৰা মই দাদাক কৈছোঁ দাদা মোৰ যিখিনি সপোন আছে সংগীতৰ ক্ষেত্ৰত সেই সপোনখিনি যাতে পূৰণ হয় তাৰ কাৰণে আপোনাৰ পৰা সহায় বিচাৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাগ দীক্ষিতক মই এটা কথা
দৃঢ় আৰু মত যে ৰাগ দীক্ষিতে যদি সঠিক নিৰ্দেশনা পায় তেতিয়াহ'লে ৰাগ দীক্ষিতৰ অন্তৰখন যিদৰে নিভাঁজ আৰু সাগৰ সমান বহল, তেতিয়াহ'লে আমাৰ সূৰ্যৰ কিৰণৰ দৰে পোহৰ বিলাব পাৰিব কালচাৰ জগতত, সংস্কৃতি জগতখনত। গতিকে ৰাগ দীক্ষিতৰ সঠিক নিৰ্দেশনাৰ প্ৰয়োজন আছে, আৰু সঠিক নিৰ্দেশনা বহু ক্ষেত্ৰত অৰ্থনৈতিক অভাৱৰ বাবে কৰিব পৰা নাছিলে। আৰু ৰাগ দীক্ষিত বিশেষভাৱে সক্ষম হৈও, মই পুনৰ কৈছোঁ, বিশেষভাৱে সক্ষম হৈও এটা নিদৰ্শন, এটা উদাহৰণ যে আত্মবিশ্বাস আৰু লক্ষ্যৰ স্থিৰ হোৱাৰ বাবে বিভিন্ন ধৰণৰ গান উপহাৰ দি আছে আৰু সমান্তৰালকৈ পৰিয়ালটো পোহপাল দি আছে। অনুষ্ঠানৰ পৰা মই বিদায় মাগিব লাগিব নৱজ্যোতি কলিতাই, লগতে ৰাগ দীক্ষিতকো মই বিদায় দিছোঁ আৰু সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু যিসকল ব্যক্তিয়ে আমাৰ অনুষ্ঠানটো চাই আছে আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু যদি কোনোবা ব্যক্তিয়ে ৰাগ দীক্ষিতক সহায় কৰিবলৈ আগবাঢ়ি আহে তেতিয়াহ'লে পি আই নিউজৰ মুখ্য কাৰ্যালয়ৰ লগত যোগাযোগ কৰক। আজিলৈ বিদায় মাগিছোঁ, চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে।